নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফোন গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলো শিক্ষক বন্ধু বান্ধৱীয়ে সময়মতে এই কামখিনি কৰিব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়োঁ। ছাৰ বাইদেউসকল, আপোনালোকে ইতিমধ্যেই গম পাইছে যে আমাৰ শিক্ষা বিভাগৰ তৰফৰ পৰা প্ৰতিখন বিদ্যালয়ত যি টেবলেট PC প্ৰদান কৰা হৈছে, সেই টেবলেট PC কেনেদৰে ব্যৱহাৰ কৰিব লাগিব সেই সম্বন্ধে ইতিমধ্যেই ট্ৰেইনিং আৰম্ভ হৈ গৈছে আৰু এতিয়া 26 মে 2023 ভিতৰত এই ট্ৰেইনিং সম্পূৰ্ণ কৰিবৰ কাৰণে বিভাগীয়ভাৱে নিৰ্দেশনা প্ৰদান কৰিছে। ইয়াৰ পাছতেই হয়তো বিভাগে এই টেবলেট PCৰ জৰিয়তে শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেঞ্চৰ ব্যৱস্থা গ্ৰহণ কৰিব, অৰ্থাৎ এই টেবলেট PC কাৰ্যকৰী কৰা হ'ব। কিন্তু কাৰ্যকৰী কৰাৰ আগতে শিক্ষকসকলৰ প্ৰফাইল, টিচাৰ যি প্ৰফাইল আছে, সেই প্ৰফাইলটো আপডেট কৰিব লাগিব। গতিকে আপোনালোকে শিক্ষা সেতু নামৰ যি পৰ্টেল আছে, পৰ্টেলত নিজৰ স্কুল ড্ৰেছ কোড আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি লগ ইন কৰিব লাগিব। তাৰপাছত স্ক্ৰীনত দেখুওৱাৰ দৰে এনেদৰে টিচাৰ এণ্ড ষ্টাফ ৰেজিষ্ট্ৰেশ্যন এই অপশ্যনত যাব লাগিব। ইয়াত গৈ আপোনালোকে আপোনালোকৰ একাডেমিক কোৱালিফিকেশ্যন, ছাৰ্ভিচ ৰিলেটেড সকলো ধৰণৰ তথ্যসমূহ ফিল আপ কৰিব লাগিব। তেতিয়া আপোনালোকৰ যি টিচাৰ প্ৰফাইল আপডেট হৈ যাব। ইয়াৰ পাছত আপোনালোকে পৰৱৰ্তী পৰ্যায়ৰ যি এটেণ্ডেঞ্চৰ কাম, অন্যান্য কামখিনি কৰিব পাৰিব। গতিকে আশা কৰিছোঁ আপোনালোকে সোনকালে আপোনালোকৰ নিজৰ টিচাৰ প্ৰফাইলটো আপডেট কৰি ল'ব। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।